আহক আজি বনাও জলফাইৰ আচাৰ। হে এভৰিৱান, ওয়েলকাম বেক টু সাত্যাস কিচেন। অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছোঁ। এতিয়া যিহেতু জলফাইৰ বতৰ, সকলোৱেতো বনাইছে চাগে জলফাইৰ আচাৰ। মোক কিছুমানে ৰিকুৱেষ্ট কৰিছিলে জলফাই আচাৰৰ কাৰণে, ময়ো কেইটামান আনি বনালোঁ। আহকচোন মই কেনেকৈ বনালোঁ চাওঁ। ভিডিঅ'টো শেষলৈকে চাব। ভোট জলকীয়াৰ এটা চিম্পল ৰেচিপিও দি দিছোঁ লগতে। জলফাই লৈ লৈছোঁ 250 গ্ৰাম। ভালকৈ ধুই পানী কাপোৰত শুকুৱাই লৈছোঁ এইদৰে। এই জলফাইখিনি এটা এটা কাট লগাই দিছোঁ এনেকৈ। তেতিয়া ইয়াত নিমখ ভালদৰে সোমাব। এটা দ পাত্ৰত পানী আৰু নিমখ দি ভালদৰে উতলিবলৈ দিছোঁ। নিমখ অকণমান ইয়াত মই সৰহকৈ দিছোঁ আৰু ইয়াত ৰক সল্ট ব্যৱহাৰ কৰিছোঁ মই। পানীখিনি ভালদৰে উতলাৰ পিছত গেছটো অফ কৰি ইয়াত জলফাইখিনি দি দিছোঁ আৰু এইখিনি মই 20 মিনিটমানৰ কাৰণে এনেকৈ ৰাখি দিম। যিহেতু মোৰ জলফাইখিনি অকণমান পকা আছিলে, সেইকাৰণে মই 20 মিনিটমানৰ কাৰণে এনেকৈ ৰাখি দিম। যদি একেবাৰে কেঁচা জলফাই হয় তেতিয়াহ'লে অকণমান দেৰি আপোনালোকে উতলায়ো দিব পাৰে। 20 মিনিটমানৰ পাছত যেতিয়া এইখিনিয়ে কালাৰটো চেঞ্জ কৰিলে, তাৰপিছত মই ইয়াক পানীৰ পৰা টুকি এখন ডলাত উলিয়াই ৰাখিছোঁ। ডলাত উলিয়াই জলফাইৰ পানীখিনি শুকাবলৈ দিব। তাৰ কাৰণে মাত্ৰ এটা ৰ'দত দিব পাৰে, নতুবা ফেনখন চলাই ৰুমৰ ভিতৰতো ৰাখিব পাৰে যদিহে ৰ'দ ওলোৱা নাই তেতিয়া। মাত্ৰ ইয়াৰ পৰা পানীখিনি যাতে ভালদৰে শুকাই যায় সেইটো লক্ষ্য ৰাখিব। আহক এতিয়া ইয়াৰ কাৰণে মই কি মছলা ব্যৱহাৰ কৰিছোঁ চাওঁ। কাৰণ মছলাখিনিৰ ওপৰতেই আপুনি এটা আইটেমৰে বিভিন্ন টাইপৰ আচাৰ বনাব পাৰি। আজি মই কি ব্যৱহাৰ কৰিলোঁ চাওঁ। ইয়াৰ কাৰণে মই 3টা শুকান জলকীয়া লৈছোঁ এখন টাৱাত। তাৰপিছত লৈছোঁ 1 টেবুল চামুচ চফ, 2 টেবুল চামুচ ধনিয়াৰ গুটি, 1/2 টেবুল স্পুন আজৱাইন আৰু দিছোঁ 2 টেবুল স্পুন বগা সৰিয়হ। এতিয়া সকলোখিনি মিডিয়াম টু স্লো ফ্লেমতে ভালদৰে ভাজি ল'ম। মছলা আপোনালোকে আপোনালোকৰ মন পচন্দৰ যিকোনো ল'ব পাৰে, কিন্তু কেতিয়াবা এনেকৈও বনাই চাবচোন। মছলাখিনি ভালদৰে ৰোষ্ট হোৱাৰ পাছত অলপ সময় ঠাণ্ডা হ'বলৈ দি ভালদৰে এটা গ্ৰাইণ্ডাৰত বা মিক্সিত পিচি ল'ম। এতিয়া শুকুৱাই থোৱা জলফাইখিনি মই সৰু সৰুকৈ টুকুৰা কৰি ল'ম। যিহেতু আপোনালোকে এনেকৈ কুটাকৈও বনাব পাৰে, কিন্তু মোৰ ওচৰত ডাঙৰ বটল নাই, সেইটো কাৰণে মই সৰুকৈ টুকুৰা কৰি লৈছোঁ। কাৰণ যদি গোটাকৈ বনাবলৈ হয় জলফাই, তেতিয়াহ'লে এটা ডাঙৰ বটলৰ দৰকাৰ হয়। পাছে মই বেছি সৰু সৰু পিচ কৰা নাই, ডাঙৰ ডাঙৰকৈ ৰাখি দিছোঁ আৰু গুটিটোও ৰাখি দিছোঁ, কাৰণ গুটিটো থাকিলে ভাল লাগে খাবলৈ। জলফাইখিনি কাটি লোৱাৰ পাছত এতিয়া আহিছোঁ পাকঘৰলৈ আৰু এটা কেৰাহীত মই 1 কাপমান মিঠাতেল গৰম কৰিছোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পাছত গেছটো একেবাৰে স্লো কৰি অলপ সময় ঠাণ্ডা হ'বলৈ দিছোঁ। আৰু তেলখিনি অলপমান ঠাণ্ডা হোৱাৰ পাছতে ইয়াত মই কাটি থোৱা জলফাইখিনি দি দিছোঁ। গেছটো ইয়াত মই একেবাৰে স্লো কৰি ৰাখিছোঁ আৰু এইখিনি মই এনেকৈ ভাজিছোঁ কাৰণ ইয়াত যদি অকণমান হ'লেও পানী আছে সকলোখিনি যাতে এভেপৰেট হৈ যায়। এটা ভোট জলকীয়াও কাটি দিছোঁ ইয়াতে, যিহেতু এতিয়া মোৰ ওচৰত ভোট জলকীয়া একদম পূৰা এভেইলেবল হৈ আছে আৰু আচাৰখিনি অকণমান জ্বলা হ'লে খাবলৈ ভালেই লাগে, নহয়নে? তাৰপিছতে ইয়াত পিচি ৰখা যিখিনি মছলা বনাই ৰাখিছিলোঁ সেইখিনিও ইয়াতে দি দিছোঁ। এতিয়া দিছোঁ নিমখ আৰু অবভিয়াছলি মই ইয়াত ৰক সল্টেই ব্যৱহাৰ কৰোঁ। আৰু এটা কথা, যদি আপোনাৰ জলফাইখিনি বহুত টেঙা হয় তেতিয়া অকণমান নিমখ বেছি দিলেও বেয়া নালাগে, কিন্তু যদি অকণমান মিঠা নিচিনা হয় জলফাইখিনি তেতিয়াহ'লে নিমখটো অকণমান চাই চিতি কমাই দিলেও ভাল লাগিব। তেতিয়া কমাই দিব, তেতিয়াহে ভাল লাগে। বেছি নিমখ হ'লে ভাল নালাগিব তেতিয়া তাত। এতিয়া সকলোখিনি ভালদৰে এবাৰ লৰাই, এতিয়াও মই গেছটো অফ কৰা নাই, একদম শ্ল'তে ৰাখিছোঁ। সকলোখিনি লৰাই অকণমান দেৰি ভাজি ল'ম। 10-15 মিনিট আচাৰখিনি গেছৰ ওপৰত ৰখাৰ পাছত গেছটো অফ কৰি এইখিনি একেবাৰে ঠাণ্ডা হোৱালৈকে এনেকৈ খোলাকৈ ৰাখি থৈ দিম অলপ সময়। আচাৰখিনি একেবাৰে ঠাণ্ডা হোৱাৰ পাছত এটা চিচাৰৰ বটলত আমি ভৰাই ৰাখিম। ইয়াত আপোনালোকে প্লাষ্টিকৰ বটলো ব্যৱহাৰ কৰিব পাৰে, কিন্তু প্লাষ্টিকৰ যদি বটল ব্যৱহাৰ কৰে তেতিয়াহ'লে BPA ফ্ৰী বটল পায়, যিবোৰ মাৰ্কেটত এভেইলেবল থাকে, তেনেকুৱা বটল ব্যৱহাৰ কৰিব পাৰে।
এই আচাৰখিনি 3-4 দিনৰ পাছত খালে বেছি ভাল লাগে, কিন্তু লগে লগেও খাব পাৰে অৱশ্যে, বেয়া নালাগিব। আৰু মাজে মাজে কিন্তু ৰদাবলৈ বিলকুল নাপাহৰিব, কাৰণ ৰ'দত সিজালে বেক্টেৰিয়া ফ্ৰী হৈ যায়। আহক এতিয়া চাওঁ ভোট জলকীয়া আচাৰৰ ৰেচিপিটো। একেবাৰে চিম্পুল হয়, কিন্তু খাবলৈ বহুতেই টেষ্টি হয়। ভোট জলকীয়া মই বহুতখিনি আনিছিলোঁ, তাৰে কেইটামান মই সৰিয়হ দি বনালোঁ, যাৰ ৰেচিপি মোৰ চেনেলটোত আছে, আপোনালোকে চাব পাৰে। আৰু এইখিনি মই একেবাৰে চিম্পুলকৈ বনাবলৈ লৈছোঁ, যাৰ টেষ্টটো খাই বহুতেই ভাল লাগে, যাৰ তেলখিনি পাছত খাবলৈ ভাল লাগে, ধৰক পঁইতা ভাতৰ লগত ভাল লাগে বা ভাতৰ ওপৰত দি হ'লেও ভাল লাগে। জলকীয়াখিনি মই একেবাৰে সৰু সৰুকৈ কাটি লৈছোঁ এটা চিচাৰৰ বটলত। বটলটোত কাটি লোৱাৰ পাছত মই ইয়াত দিছোঁ নিমখ 1 টেবুল চামুচমান, আৰু ইয়াতো মই ৰক চল্টেই ব্যৱহাৰ কৰিছোঁ। তাৰপিছত দিছোঁ শুদ্ধ মিঠাতেল, কেঁচা মিঠাতেল, আৰু অকণমান সৰহকৈ দিছোঁ, কাৰণ এই মিঠাতেলখিনি পাছত যদি আপোনালোকে চালাডত খায়ো ভাল লাগে বা ভাতৰ লগতো সানি ভাল লাগে। বিশেষকৈ মিঠাতেলখিনিতে বেছি জ্বলাটো আহি যায়, সেইকাৰণে বহুতেই ভাল লাগে। এইখিনি এতিয়া ৰদাই থাকিব, কেইদিনমানৰ পিছত খাবলৈ খুব ভাল হ'ব। ৰেচিপিকেইটা যদি ভাল পালে তেতিয়াহ'লে ভিডিঅ'টোক এটা লাইক দিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, নমস্কাৰ।